নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। আজিৰ ভিডিঅ'টিত স্বাস্থ্য বিভাগৰ তৃতীয় বৰ্গৰ পৰীক্ষাৰ সম্পূৰ্ণ চিলেবাছ আলোচনা কৰিম। গতিকে যিসকল পৰীক্ষাৰ্থীয়ে স্বাস্থ্য বিভাগৰ তৃতীয় বৰ্গৰ পৰীক্ষাত অৱতীৰ্ণ হ'ম বুলি ভাবিছে সেইসকলৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব এই ভিডিঅ'টি। গতিকে ভিডিঅ'টি কোনো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। আজিৰ ভিডিঅ'টিৰ জৰিয়তে আমি সম্পূৰ্ণ চিলেবাছ আলোচনা কৰিম, কি কি বিষয়ত কিমানকৈ মাৰ্কছ আহিব আৰু সেই বিষয়সমূহৰ ভিতৰত কেনেধৰণৰ প্ৰশ্ন অহাৰ সম্ভাৱনা থাকে। গতিকে এনেধৰণৰ সকলোখিনি আমি আলোচনাৰ বাবে চেষ্টা কৰিম। আমি প্ৰথমতেই চিলেবাছৰ মূল নম্বৰসমূহ আমি চাম, কোনটো বিষয়ত কিমানকৈ মাৰ্কছ দিয়া আছে বা কেনেধৰণৰ প্ৰশ্ন আহিব। লেটেষ্ট চিলেবাছ অনুসৰি প্ৰশ্নখনিত মুঠ 100 নম্বৰ থাকিব আৰু এই 100 নম্বৰ 90 মিনিটৰ বাবে দিয়া থাকিব। অৰ্থাৎ পৰীক্ষাৰ্থীসকলে 90 মিনিটত 100 নম্বৰৰ প্ৰশ্ন কৰিব লাগিব আৰু এই প্ৰশ্নসমূহ ক্লাছ 10 ষ্টেণ্ডাৰ্ড হ'ব। যিসকল পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব বুলি ভাবিছে তেওঁলোকে ক্লাছ 10 ষ্টেণ্ডাৰ্ডৰ প্ৰশ্নসমূহ চালেই হ'ব আৰু এই প্ৰশ্নসমূহ সম্পূৰ্ণৰূপে মাল্টিপল চইচ কুৱেশ্যন হ'ব, বিকল্পধৰ্মী প্ৰশ্নোত্তৰ হ'ব, এটা প্ৰশ্নৰ বিপৰীতে 4টা উত্তৰৰ বিকল্প থাকিব আৰু সেই বিকল্পসমূহৰ ভিতৰত এটা উত্তৰ শুদ্ধ থাকিব আৰু আমি সেই শুদ্ধ উত্তৰটো বাছনি কৰিব লাগিব। প্ৰশ্নখনিত মুঠ 50টা কুৱেশ্যন থাকিব। এই 50টা কুৱেশ্যনত প্ৰতিটোৰে 2 নম্বৰকৈ মুঠ 100 নম্বৰ থাকিব। গতিকে 100 নম্বৰৰ প্ৰশ্নকাকতখনি আমি 90 মিনিটত অৰ্থাৎ 1.5 ঘণ্টাত আমি সমাপ্ত কৰিব লাগিব আৰু ইয়াত কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাই। গতিকে আমি প্ৰশ্নসমূহ যদি কেতিয়াবা খোকোজাও লাগে যিমান পাৰে আমি 100% প্ৰশ্ন উত্তৰ কৰিবৰ কাৰণে চেষ্টা কৰিব লাগিব, কাৰণ যিহেতু নিগেটিভ মাৰ্কিং নাই গতিকে কেতিয়াবা কোনো কাৰণত ভুল এটা উত্তৰ হ'লেও নম্বৰ কটা নাযাব আৰু যদি শুদ্ধ হয় তেতিয়াহ'লে সম্পূৰ্ণৰূপে 2 নম্বৰ পাব। গতিকে এইখিনি আছিলে মূল কথা। এতিয়া আমি ছাবজেক্ট ৱাইজ প্ৰথমতে ডিছকাছ কৰি ল'ম। জেনেৰেল নলেজৰ বাবে থাকিব 20টা কুৱেশ্যন আৰু 20টা কুৱেশ্যনৰ প্ৰতিটো 2 নম্বৰকৈ 40 নম্বৰ থাকিব জেনেৰেল নলেজত। সেইধৰণে ছায়েন্সৰ বাবে থাকিব 10টা কুৱেশ্যন, প্ৰতিটো 2 নম্বৰকৈ 20 নম্বৰ থাকিব ছায়েন্সৰ। সেইধৰণে ইংলিছৰ ক্ষেত্ৰতো 10টা কুৱেশ্যন থাকিব আৰু 10টা কুৱেশ্যনত প্ৰতিটো 2 নম্বৰকৈ মুঠ 20 নম্বৰ থাকিব। আৰু মেথছৰ বাবেও সেইধৰণে 10টা কুৱেশ্যনত প্ৰতিটো 2 নম্বৰকৈ মুঠ 20 নম্বৰ থাকিব। এইধৰণে চালে জেনেৰেল নলেজ, ছায়েন্স, ইংলিছ আৰু মেথছ এই আটাইবোৰ মিলি মুঠ 50টা কুৱেশ্যন থাকিব আৰু প্ৰতিটো কুৱেশ্যনত 2 নম্বৰকৈ মুঠ 100 নম্বৰ কুৱেশ্যন থাকিব। গতিকে এইখিনি আছিলে সংক্ষিপ্ত ৰূপত মূল চিলেবাছখনি। এতিয়া আমি বিস্তৃতভাৱে প্ৰতিটো বিষয়ত কেনেধৰণৰ প্ৰশ্ন বা কি কি টপিকৰ ওপৰত প্ৰশ্ন আহিব পাৰে সেইখিনি আমি আলোচনা কৰিম। জেনেৰেল নলেজৰ ভিতৰত কি কি পৰিব সেই কথাখিনি আমি প্ৰথমতে ডিছকাছ কৰিম। জেনেৰেল নলেজত আমি ইতিমধ্যে কৈছোঁ 20টা কুৱেশ্যন থাকিব আৰু প্ৰতিটোৰ 2 নম্বৰকৈ মুঠ 40 নম্বৰৰ বাবে জেনেৰেল নলেজৰ প্ৰশ্ন আহিব। আৰু এই জেনেৰেল নলেজৰ ভিতৰত বিশেষকৈ কাৰেণ্ট এফেয়াৰ্ছখিনি চাব লাগিব। কাৰেণ্ট এফেয়াৰ্ছত নেশ্যনেল, ইণ্টাৰনেশ্যনেল বা আমাৰ ষ্টেট লেভেলৰ কিছুমান কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন আহিব পাৰে। বিগত 6 মাহৰ কাৰেণ্ট এফেয়াৰ্ছখিনি চালে বেছি ভাল হয়, গতিকে এইখিনি চাব লাগিব। নেক্সট হিষ্ট্ৰী, হিষ্ট্ৰী বুলি কওঁতে আছাম হিষ্ট্ৰী হওক, ইণ্ডিয়ান হিষ্ট্ৰী হওক, ৱৰ্ল্ড হিষ্ট্ৰী আটাইখিনি যিকোনো কুৱেশ্যন আহিব পাৰে, গতিকে হিষ্ট্ৰীৰ আটাইখিনি চাব লাগিব। সেইধৰণে পলিটিক্সৰ ওপৰতো কুৱেশ্যন আহিব, ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট বা কনষ্টিটিউশ্যন এনেধৰণৰ যিবিলাক ৰাজনীতিৰ লগত জড়িত প্ৰশ্ন তেনেধৰণৰ প্ৰশ্নসমূহ আহিব, জিঅ'গ্ৰাফিৰ লগত জড়িত যিকোনো প্ৰশ্ন আহিব পাৰে, ইকনমিৰ লগত জড়িত ইণ্ডিয়ান ইকনমি হওক, ৱৰ্ল্ড ইকনমি হওক বা ষ্টেট লেভেলত যিকোনো ইকনমিৰ লগত জড়িত প্ৰশ্ন আহিব পাৰে, বাজেট আৰু 5-year প্লেনছৰ এনেধৰণৰ কুৱেশ্যনসমূহ সততে অহা দেখা যায়। গতিকে এনেধৰণৰ বাজেট আৰু 5-year প্লেন অৰ্থাৎ পঞ্চ পৰিকল্পনা আয়োগৰ লগত জড়িত এনেধৰণৰ প্ৰশ্নসমূহ চাব লাগিব। ইনভেনশ্যনছ এণ্ড ডিস্কভাৰিজ আৱিষ্কাৰসমূহৰ বিষয়েও চাব লাগিব। স্পৰ্টছৰ ওপৰত যিকোনো প্ৰশ্ন আহিব পাৰে সেইখিনি চাব লাগিব। সেইধৰণে ফেমাছ বুক এণ্ড এথৰ্ছ, এইটো এটা কমন কুৱেশ্যন হয়, ফেমাছ বুক এণ্ড এথৰ্ছৰ ওপৰত কুৱেশ্যন আহেই। বেছিক কম্পিউটাৰ নলেজ কিছু জানিব লাগে কাৰণ বেছিক কম্পিউটাৰৰ ওপৰতো কিছুমান কুৱেশ্যন আহে। সেইধৰণে ইণ্ডিয়ান কালচাৰৰ ওপৰত কিছুমান কুৱেশ্যন আহে, ডেন্স হওক, চং হওক, কেনেধৰণৰ কিছুমান ইণ্ডিয়ান কালচাৰ বা অন্য যিকোনো ইণ্ডিয়ান কালচাৰৰ ওপৰত প্ৰশ্ন আহিব পাৰে। এব্ৰিভিয়েশ্যন জনাটো অতিকৈ প্ৰয়োজন, এব্ৰিভিয়েশ্যনৰ ওপৰতো কেতিয়াবা কুৱেশ্যন আহে। সেইধৰণে ইম্পৰ্টেণ্ট ডেন্স কিছুমান জনাটো দৰকাৰ, পাৰিলে যিমানখিনি বছৰত যিমানখিনি ইম্পৰ্টেণ্ট ডেজ আছে মূল ডেজসমূহ জনাটো অতিকৈ প্ৰয়োজন, কাৰণ সেই ডেজসমূহৰ ওপৰতো কুৱেশ্যন আহে। সেইধৰণে এৱাৰ্ছ আৰু অনাৰ্ছৰ ওপৰতো কুৱেশ্যন আহে, হু ইজ হু অৰ্থাৎ কোন কি হয় এনেধৰণৰ প্ৰশ্নসমূহ আহে। এইটো কাৰণ এফেয়াৰ্ছৰ লগতো ৰিলেটেড হয় আৰু কিছুমান হিষ্টৰিকেলো থাকে, কিছুমান পলিটিক্সৰ লগতো জড়িত কিছুমান প্ৰশ্ন থাকে, হু ইজ হু বা কিছুমান অৰ্গেনাইজেশ্যনৰ লগতো জড়িত হৈ থাকে, গতিকে এনেধৰণৰ প্ৰশ্নসমূহ আপোনালোকে চাব। সেইধৰণে ইণ্টাৰনেশ্যনেল এণ্ড নেশ্যনেল অৰ্গেনাইজেশ্যন কিছুমান আছে, সেই অৰ্গেনাইজেশ্যনসমূহৰ হেডকোৱাৰ্টাৰ কি হয়, সেই অৰ্গেনাইজেশ্যনৰ লগত জড়িত ছেক্ৰেটৰী, প্ৰেচিডেণ্ট বা চেয়াৰমেন এনেধৰণৰ যিসকল মূল ব্যক্তি সেইসকলৰ বিষয়েও কেতিয়াবা প্ৰশ্ন আহে বা সেই অৰ্গেনাইজেশ্যনসমূহ কেতিয়া এষ্টাব্লিছ হৈছিল সেনেধৰণৰ প্ৰশ্নসমূহ আহে। গতিকে এই ধৰণৰ ইণ্টাৰনেশ্যনেল বা নেশ্যনেল অৰ্গেনাইজেশ্যনসমূহৰ বিষয়েও জনাটো দৰকাৰ।
আৰু সেই ধৰণে কান্ট্ৰি আৰু ষ্টেটৰ কেপিটেলসমূহ কোনখন কান্ট্ৰিৰ কি কেপিটেল হয় ষ্টেটবিলাকৰ ঠিক তেনেকুৱাকৈ কেপিটেলসমূহ জনাটো দৰকাৰ আৰু দেশসমূহৰ মুদ্ৰাৰ বিষয়ে জনাটো দৰকাৰ এইটো এটা কমন কুৱেশ্যন মেক্সিমাম পৰীক্ষাতে আহে কিছুমান দেশৰ নাম দিয়া থাকে আৰু সেই দেশৰ মুদ্ৰা কোনটো হয় সেইটো তেনেধৰণৰ কুৱেশ্যন আহে সেইধৰণে জেনেৰেল ছায়েন্সৰ ক্ষেত্ৰত এটা কুৱেশ্যন দুই নম্বৰকৈ দহটা কুৱেশ্যনৰ বাবে বিছ নম্বৰ কুৱেশ্যন আহিব আৰু এই জেনেৰেল ছায়েন্সৰ কি কি টপিক বা কি কি কণ্টেণ্টৰ ওপৰত কুৱেশ্যন আহিব পাৰে সেইখিনি আমি এতিয়া আলোচনা কৰিম ফিজিক্স কেমেষ্ট্ৰি বায়'লজি বায়'লজি বুলি কওঁতে বটানী আৰু জুলজি দুয়োটা সোমাই থাকিব গতিকে এইকেইটা মূলতে বিষয় থাকিব জেনেৰেল ছায়েন্সত কিন্তু এইকেইটা মূল বিষয় হ'লেও এভৰিডে ছায়েন্স ৰিলেটেড কিছুমান কুৱেশ্যন আহে লজ এণ্ড থিয়ৰিজ কিছুমান নিয়মৰ ওপৰত বা কিছুমান থিয়ৰিৰ ওপৰত প্ৰশ্ন আহে সেইধৰণে চাম ইম্পৰ্টেণ্ট ফৰ্মুলা কিছুমান ইম্পৰ্টেণ্ট ফৰ্মুলা বা সূত্ৰৰ ওপৰত কুৱেশ্যন আহে সেইধৰণে আমাৰ সৌৰজগতৰ বা আমাৰ বিশ্বৰ সম্পৰ্কে কিছুমান কুৱেশ্যন আহে কম্পিউটাৰ আৰু ইনফৰ্মেশ্যন টেকন'লজি সম্পৰ্কে কিছুমান কুৱেশ্যন আহে ছায়েন্সৰ লগত ৰিলেটেড কিছুমান এব্ৰিভিয়েশ্যন সম্পৰ্কেও কেতিয়াবা কুৱেশ্যন আহে ছায়েন্সৰ ইনভেনশ্যন আৰু ডিস্কভাৰী সম্পৰ্কেও কুৱেশ্যন আহে গতিকে এইটো এটা ইম্পৰ্টেণ্ট হয় আৰু ছাইণ্টিফিক কিছুমান ইনষ্ট্ৰুমেণ্ট সম্পৰ্কেও কুৱেশ্যন আহে কোনো এটা ইনষ্ট্ৰুমেণ্ট কিহৰ বাবে ব্যৱহাৰ কৰা হয় বা টেম্পাৰেচাৰ জুখিবলৈ কেনেধৰণৰ ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ কৰা হয় এনেধৰণৰ কুৱেশ্যন কিছুমান আহে গতিকে তেনেধৰণৰ ইম্পৰ্টেণ্ট ছাইণ্টিফিক ইনষ্ট্ৰুমেণ্টৰ বিষয়ে জনাটো দৰকাৰ সেইধৰণে ফিল্ডছ অফ ছায়েন্স ছায়েন্সৰ যিমানবিলাক ফিল্ডছ আছে যিমানবিলাক বিভাগ আছে সেইসমূহৰ বিষয়ে জনাটো দৰকাৰ চাম ইম্পৰ্টেণ্ট ছায়েন্স বুকছ ছায়েন্সৰ কিতাপসমূহৰ লিখক বা ছায়েন্সৰ কিতাপসমূহৰ লগত জড়িত কিছুমান প্ৰশ্ন আহিব পাৰে গতিকে এইটোৰ ওপৰতো চাব লাগিব কুৱেশ্যনসমূহ ইক'লজি এণ্ড দ্য এনভাইৰনমেণ্ট বিশেষকৈ এনভাইৰনমেণ্টৰ ওপৰত প্ৰশ্ন আহে ইক'লজিৰ ওপৰতো প্ৰশ্ন আহে এইখিনি চাব হিউমেন বডি মানুহৰ শৰীৰৰ ওপৰত কিছুমান প্ৰশ্ন আহে সাধাৰণ সাধাৰণ প্ৰশ্ন কিছুমান আহে যিবোৰ জনাটো অতিকৈ প্ৰয়োজন সেইধৰণে বেমাৰৰ ওপৰত আহে এটমিক ষ্ট্ৰাকচাৰ পৰমাণুৰ গঠন সম্পৰ্কে কিছুমান প্ৰশ্ন আহে কেমিকেল বণ্ডিং এণ্ড গেছ ষ্টেট এই ধৰণৰ কুৱেশ্যনসমূহো আহে আৰু ভিটামিনৰ ডিফিচিয়েঞ্চিৰ ওপৰতো বিশেষভাৱে প্ৰশ্ন আহে অতিকৈ ইম্পৰ্টেণ্ট হয় ভিটামিন ডিফিচিয়েঞ্চি বা আইৰণ ডিফিচিয়েঞ্চি তেনেধৰণৰ ডিফিচিয়েঞ্চিসমূহৰ বাবে কি ধৰণৰ বেমাৰ হয় এনেধৰণৰ প্ৰশ্নসমূহ আহে কিছুমান কমন নেম সম্পৰ্কেও প্ৰশ্ন আহে গতিকে আমি জেনেৰেল ছায়েন্সৰ এইকেইটা কণ্টেণ্ট লৈছোঁ এইকেইটা কণ্টেণ্টৰ ওপৰত কুৱেশ্যন আহিব লগতে আন কিছুমান কণ্টেণ্টো আপোনালোকে চাব পাৰে গতিকে এই ধৰণে আপোনালোকে ছিলেবাছ ৱাইজ জেনেৰেল ছায়েন্সখিনি প্ৰিপেয়াৰ কৰিব পাৰে এইবাৰ আমি ইংলিছৰ ছিলেবাছখিনি ডিছকাছ কৰিব লৈছোঁ দুই নম্বৰকৈ দহটা কুৱেশ্যনৰ বাবে বিছ নম্বৰ থাকিব ইংলিছৰ বাবে আৰু ইংলিছৰ বাবে আমি ছিলেবাছত লৈছোঁ পাৰ্টছ অফ স্পীচ পথ আঠ প্ৰকাৰৰ আছে আৰু সেই পাৰ্টছ অফ স্পীচৰ বিষয়েও প্ৰশ্ন আহে বিশেষকৈ নাউন প্ৰনাউন এই সম্পৰ্কে আহে আৰু নাউনৰ বিভিন্ন ভাগ কমন নাউন প্ৰপাৰ নাউন এনেধৰণৰ লগত জড়িত কিছুমান কুৱেশ্যন আহে সেইসমূহ চাব লাগিব চিনোনিম সমাৰ্থক শব্দ এণ্টনিম বিপদাৰ্থক শব্দ এনেধৰণৰ বিশেষকৈ প্ৰশ্ন এইবিলাক জড়িত থাকেই গতিকে এইখিনি চাব লাগিব প্ৰিপজিচনৰ ওপৰত কুৱেশ্যন আহে জেণ্ডাৰৰ ওপৰত কুৱেশ্যন আহে এইধৰণে এক্টিভ এণ্ড পেচিভ ভইচ চাব লাগিব নেৰেশ্যনৰ ওপৰতো কুৱেশ্যন আহিব পাৰে গতিকে নেৰেশ্যনো আপোনালোকে চাব সেইধৰণে স্পৰ্টিং ইৰৰ্ছ অৰ্থাৎ ইৰৰ কিছুমান দিব আৰু সেই ইৰৰসমূহ স্পৰ্ট কৰিব লাগে স্পেলিং টেষ্ট চাব পাৰে ইৰৰ ক্ষেত্ৰত বা গ্ৰামেটিকেল ৰুল কিছুমান ৰুল সেইবোৰ ইৰৰ চাব পাৰে সেইধৰণে ওৱান ৱৰ্ড কনষ্টিটিউশ্যন অৰ্থাৎ এটা শব্দ প্ৰকাশ কৰা কিছুমান তেনেধৰণৰ প্ৰশ্ন আহে সেইবোৰ চাব লাগিব প্ৰভাৱৰ ওপৰত কুৱেশ্যন আহে ডিগ্ৰী অফ কম্পেৰিজন ছুপাৰলেটিভ ডিগ্ৰী বা কম্পাৰেটিভ ডিগ্ৰী এনেধৰণৰ ডিগ্ৰীৰ লগত জড়িত যিখিনি কুৱেশ্যন আহে সেইখিনি চাব লাগিব ইডিয়মছ এণ্ড ফ্ৰেজেছৰ ওপৰতো কুৱেশ্যন আহে সেইধৰণে টেন্সটোতো বিশেষভাৱে ইম্পৰ্টেণ্ট দিব লাগিব কাৰণ টেন্সৰ লগতে বহুখিনি কথা জড়িত হৈ থাকে আৰু টেন্সৰ ওপৰত বহুত প্ৰশ্ন আহে গতিকে টেন্সটো বিশেষভাৱে চাব লাগিব ইংলিছৰ ক্ষেত্ৰত জইনিং ছেণ্টেন্সৰ ক্ষেত্ৰতো কিছু কুৱেশ্যন আহে এইটো চাব লাগিব ফিল ইন দ্য ব্লেংকছৰ ক্ষেত্ৰত ইয়াৰ লগত জড়িত হৈ থাকে টেন্স বা পাৰ্টছ অফ স্পীচো জড়িত হৈ থাকে বা কেতিয়াবা ডিটাৰমিনাৰ প্ৰিপজিচন এনেধৰণৰ বিভিন্ন জড়িত হৈ থাকে গতিকে ফিল ইন দ্য ব্লেংকছত এইবিলাক যিকোনো কুৱেশ্যন আহিব পাৰে কাৰেক্ট ভাৰ্ব ফৰ্ম অৰ্থাৎ ভাৰ্বৰ কাৰেক্ট ফৰ্মটো আহিব পাৰে কুৱেশ্যনত কাৰেক্ট ফৰ্ম বুলি কওঁতে প্ৰেজেণ্ট ফৰ্ম বা পাষ্ট ফৰ্ম বা পাষ্ট পাৰ্টিচিপল ফৰ্মৰ ওপৰত কুৱেশ্যন আহিব পাৰে সেইধৰণে ডিটাৰমিনাৰ আৰু ডিটাৰমিনাৰসমূহৰ ভিতৰত আৰ্টিকলৰ বিশেষকৈ কুৱেশ্যন আহে গতিকে আমি ইংলিছৰ ক্ষেত্ৰত এইখিনি কণ্টেণ্ট লৈছোঁ ইয়াৰ উপৰিও আন কিছুমান কণ্টেণ্ট আপোনালোকে চাব পাৰে আৰু সেইসমূহ লৈ আপোনালোকে প্ৰিপাৰেশ্যন কৰিব পাৰে নেক্সট আমি লৈছোঁ মেথামেটিক্সৰ ছিলেবাছখিনি মেথামেটিক্সতো সেইধৰণে প্ৰতিটো দুই নম্বৰকৈ দহটা কুৱেশ্যনৰ বাবে বিছ নম্বৰ থাকিব আৰু মেথামেটিক্সত আমি লৈছোঁ বিশেষভাৱে নাম্বাৰ্ছ নাম্বাৰ্ছৰ ওপৰত কুৱেশ্যন আহে গতিকে এইটো ইম্পৰ্টেণ্ট দিব লাগিব নাম্বাৰ্ছৰ আৰু নাম্বাৰ্ছৰ কনচেপ্টখিনি ভালকৈ থাকিলেহে বাকী প্ৰশ্নসমূহ বা বাকী যিখিনি যিবিলাক কণ্টেণ্ট আছে সেইবিলাক বুজি পোৱাৰ সুবিধা হয় গতিকে নাম্বাৰ্ছ প্ৰথমতে চাব লাগিব
আৰু নাম্বাৰছৰ পিছতে বিশেষভাৱে চাব লাগিব এল চি এম এইচ চি এফ লখাগু গখাগু এনেধৰণৰ কুৱেশ্যন বিভিন্ন ধৰণৰ কুৱেশ্যন আহে ডেচিমেল ফ্ৰেকশ্যন দশমিক শতাংশৰ ওপৰত কুৱেশ্যন আহে সেই ধৰণৰ চিম্প্লিফিকেশ্যনৰ ওপৰত কুৱেশ্যন থাকিবই স্কুৱেৰ ৰুট বা কিউ ৰুটৰ অতিকৈ সহজ প্ৰশ্ন কিছুমান আহে সেইবিলাকো আপোনালোকে চাব লাগিব এইধৰণে পাৰ্চেণ্টেজৰ ওপৰত প্ৰশ্ন আহে এভাৰেজৰ ওপৰত প্ৰশ্ন আহে সেইধৰণৰ ৰেচিঅ' আৰু প্ৰপৰশ্যন পাৰ্টনাৰশ্বিপ চিম্পল এণ্ড কম্পাউণ্ড ইণ্টাৰেষ্ট অতিকৈ ইম্পৰ্টেণ্ট এই টপিককেইটা আমি লৈ লৈছোঁ এটা প্ৰফিট এণ্ড লছ টাইম এণ্ড ৱৰ্ক এইধৰণে টাইম এণ্ড ডিষ্টেঞ্চৰ ওপৰত কুৱেশ্যন আহে প্ৰব্লেমছ অন এজ বয়সৰ লগত ৰিলেটেড কিছুমান প্ৰশ্ন আহেই গতিকে এনেধৰণৰ প্ৰশ্নসমূহ আপোনালোকে চাব লাগিব ডিৰেকশ্যন ৰিলেটেড কিছুমান প্ৰশ্ন আহে সেইধৰণে পৰিসীমা বা কালি বা আয়তনৰ ওপৰতো কুৱেশ্যন যথেষ্টখিনি অহা দেখা যায় ত্ৰিভুজ বা বৃত্ত বা চতুৰ্ভুজৰ লগত জড়িত কিছুমান প্ৰশ্ন আহে গতিকে এইসমূহো আপোনালোকে চাব লাগিব ত্ৰিকোণমিতি কিছুমান সাধাৰণ প্ৰশ্ন আহে আৰু মিক্সাৰ বা পাৰ্টনাৰশ্বিপ বিজনেছ এনেধৰণৰ বিভিন্ন কণ্টেণ্টৰ ওপৰত গণিত প্ৰশ্নসমূহ আহে গতিকে বিশেষভাৱে আমি এইখিনি কণ্টেণ্ট মেথছৰ বাবে লৈছোঁ আৰু ইয়াৰ উপৰিও যদি আন কণ্টেণ্ট কিছুমান আপোনালোকে চাব পাৰে নিশ্চয়কৈ ভাল হ'ব আৰু আপোনালোকৰ পৰীক্ষাটো সুন্দৰ হ'ব আৰু আপোনালোকে গমেই পাইছে ইতিমধ্যে গ্ৰেড ফ'ৰত কুৱেশ্যন পেপাৰ সহজ আহিছিলে যাৰ বাবে কাট অফ মাৰ্কছটো হাই হোৱাৰ চান্স অতিকৈ বেছি আছে গতিকে সেইধৰণে যদি গ্ৰেড থ্ৰীটো কুৱেশ্যন পেপাৰখন ইজি হয় সেইধৰণে কাট অফ মাৰ্কছটো বেছি হ'ব কাট অফ মাৰ্কছটো যিয়ে নহওক কিয় যিমান পাৰি মাৰ্কছ কেৰি কৰিবৰ কাৰণে চেষ্টা কৰিব লাগিব আৰু মাৰ্কছ কেৰি কৰিবৰ কাৰণে আমি চিলেবাছ অনুযায়ী পঢ়িব লাগিব চিলেবাছ অনুযায়ী প্ৰিপেৰেশ্যন কৰিব লাগিব আৰু চিলেবাছ মতে যদি আমি প্ৰিপেৰেশ্যন কৰা নাযায় তেতিয়াহ'লে সেইধৰণে হয়তো ভাল এটা প্ৰিপেৰেশ্যন নহ'ব আৰু সেইধৰণে আমি ভাল ৰিজাল্ট হয়তো এটা নাপাব পাৰোঁ গতিকে আশা ৰাখিছোঁ আজিৰ এই যি ডিটেইল চিলেবাছ আমি আলোচনা কৰিলোঁ এই ডিটেইল চিলেবাছ মতে আপোনালোকে প্ৰিপাৰেশ্যন কৰিব আৰু সেইধৰণে পৰৱৰ্তী স্বাস্থ্য বিভাগৰ তৃতীয় বৰ্গৰ পৰীক্ষা আপোনালোকে অৱতীৰ্ণ হয় এটা ভাল ৰিজাল্ট কৰিব বুলি আশা ৰাখি আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে আপোনালোকে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি ন'টিফিকেশ্যন অন কৰি ৰাখিব যাতে আমি আপলোড কৰাৰ লগে লগে আপোনালোকে ভিডিঅ'সমূহ পায় আৰু যিমান পাৰে আপোনালোকে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি আমাক ছাপোৰ্ট কৰি যাব আমি নিশ্চয়কৈ আৰু ভাল ভাল ভিডিঅ'সমূহ প্ৰস্তুত কৰি আপোনালোকৰ মাজলৈ লৈ আহিম ধন্যবাদ।